দৈনিক টাইমৰ মজিয়ালৈ স্বাগতম জনাই ষ্টুডিঅত মই কৃষ্ণাক্ষী। মা দুৰ্গাক শেষ বিদায় জনাবৰ বাবে নুমালীগড় ধনশিৰি নদী ঘাটত উপস্থিত বোকাখাট সমষ্টিৰ বিধায়ক তথা জ্যেষ্ঠ কেবিনেট মন্ত্রী অতুল বৰা। আজি বিজয়া দশমীৰ দিনা পূৰ্বৰ দৰে মহামায়া দুৰ্গাৰ মৃন্ময় মূৰ্তি মাংগলিক বিধি বিধানে ভক্তগণে বিসৰ্জন দিয়ে। বোকাখাট মহকুমাৰ ভিন্ন স্থানৰ দহগৰাকী প্ৰতিমা আজি নুমালীগড়ত বিসৰ্জন দিয়া হয়। যোৱা বছৰ কেইটাৰ তুলনাত এবাৰ বিসৰ্জন কিছু কম হয় যদিও নদীৰ ঘাটত বহু ভক্তৰ সমাগম ঘটে। বোকাখাট মহকুমা প্ৰশাসনে আয়োজন কৰা বিসৰ্জন স্থলীত মন্ত্ৰী অতুল বৰা উপস্থিত হৈ মা দুৰ্গাৰ আশীৰ্বাদ গ্ৰহণ কৰাৰ লগতে ৰাইজৰ মংগল কামনা কৰে। আজি বিজয়া দশমীৰ শুভেচ্ছা জনাইছো ৰাইজলৈ। আমাৰ সমষ্টিৰ বিভিন্ন ঠাইত যদিও এবাৰ পূজা মণ্ডপ নাই, তথাপি অনাড়ম্বরপূর্ণভাবে বিভিন্ন ঠাইত এবার পূজা উদযাপন করেছে। মই এতিয়া নুমলীগড়ত আছো, যত প্রত্যেক বছরে অন্য বছর ইয়াত যথেষ্ট সংখ্যক ইয়াত পূজা মূর্তি উঠাবলে বিভিন্ন ঠাইরপা আহে, কিন্তু এবার সংখ্যা তেনেই কম বা অন্য জায়গাও তেনে ধরনের আছে। সমষ্টিটোৰ পশ্চিম প্ৰান্তত সেইপিনে বেলেগ বিফলু নদী বা অন্য ঠাইলৈ বিসৰ্জন দিবলৈ যায়। এতিয়ালৈকে সুকলমে হৈ যোৱা বুলি আমি জানিব পাৰিছোঁ। বোকাখাটৰ পৰা মনালিছা শইকীয়া, ৰিপৰ্ট দৈনিক টাইম্ছ।